উখৰাম কৈছো নহয় মানে বৰাণী, ইমান গৰম ইমান গৰম। অ' বৰাণী, আজি কি বনাইছে দুপৰীয়া কওকচোন, কি বনালে আজি বাৰু? বা ইমান গৰম, মই যে একদম চিম্পুলকৈ ৰান্ধি থৈছোঁ, একদম চিম্পুলকৈ ৰান্ধি থৈছোঁ নহয়। গাহৰি মাংস একদম গাছ টেঙাৰ লগত বনাইছোঁ, তাৰপৰা দালি অকণমান বনাইছোঁ। খাই বৈ মই বোলো ৰ, মই বোলো বৰাণীহঁতৰ ঘৰৰ পৰা অকণ ফুৰি আহোঁগৈ বুলি আহিলোঁ আৰু। আজি কি বনালে অ' বৰাণী, কি বনালে কওকচোন বাৰু? ইছ নক'ব আৰু, আজি মই মানে বানানাটি আৰু চিকেন বনাইছোঁ। এইখেতে মানে ৰাতিপুৱাই বজাৰলৈ গ'ল ন, আজি দেওবাৰ যে, ক'লে বোলে আজি স্পেচিয়েলকৈ খাব লাগিব আৰু দেওবাৰ যিহেতু। মই বোলো হ'ব যাক আৰু। তাৰপিছত আৰু তেওঁ আৰু বজাৰৰ পৰা লোকেল চিংৰা এটা আনিলে, 1.5 কেজিমান হ'ব আৰু। আৰু লগতে বানানাটি আনিছে, দুইটাকে মিলাই। এই মানে দেখিছিলোঁ মানে ৰেচিপিটো ইউটিউবতে দেখিছিলোঁ, তাৰপৰাই বোলো আজি ট্ৰাই কৰোঁ ৰ। এই বনাইছোঁ আৰু দিয়ক আৰু তাকে আৰু। এতিয়া আৰু আপুনি খাই বৈ আজৰি নেকি শইকীয়ানী? বানানাটি আৰু লোকেল চিকেন ৰাম, মই নতুনকৈ নাম খুন্দিছোঁ দেই বৰাণী, নতুনকৈ নাম খুন্দিছোঁ বা। আছে যদি অলপমান টেষ্ট কৰিব দিয়ক না আপোনাৰ বানানাটি আৰু লোকেল চিকেন। ইছৰাম, মই নতুন শুনিছোঁ জানানে, বানানাটি আৰু লোকেল চিকেন ৰাম। সেই বানানাটি কোন বজাৰত পায় হে ৰাম কওকচোন, কোন বজাৰত পায়? ময়ো আনি পেলাই খাম। বা নতুন ৰেচিপি বুলি ক'লে যে বৰ ভাল লাগিছে, আছে যদি অকণমান দিয়ক, ময়ো ট্ৰাই কৰোঁ। ইচ ৰাক্যখন এজনী অ হেৰি নহয় শইকীয়ানী, আপুনি দেৰিকৈ আহিলে, আমি খাই বৈ আজৰি। এই মাত্ৰ মই ধুই পখালি থৈ আহিছোঁ, আপুনি আৰু অকণমান সোনকালে আহিব লাগিছিল আকৌ, তেতিয়া পালে হয় খাবলৈ। এতিয়া আৰু ইমান ধুনীয়া হৈছে ৰেচিপিটো, এহেঁতে একে কেৰাহী চেলেকি চেলেকি খালে, অকণমান সোনকালে আহিব লাগিছিল আপুনি আকৌ। ই অকণমান যদি সোনকালে অহা হয় নহয়, আপোনাক খাবলৈকে ভাতেই খোৱালোঁ হ'লে মই। আপুনি ইমান দেৰিকৈ আহিছে আৰু, এতিয়া আৰু ইমান গৰমত আৰু সেইবোৰ থৈ দিলে গোন্ধায়ো যাব নহয়, গম পাইছেনে নাই? এই ৰাক্যখন এজনী গ্ৰহণীজনীলে খালি 24 ঘণ্টা লোকৰ ঘৰে ঘৰে খুজি খুজি খোৱাই কাম। ইছৰাম হয় দিয়ক দেই বৰাণী, মোৰ আজি কপালে বেয়া, আৰু অকণমান সোনকালে অহা হ'লে চাগে আপোনাৰ হাতৰে এসাঁজ আকৌ ভালকৈ খাব পালোঁ হয়। আৰু কি ক'ব আৰু, মোৰ কপালে বেয়া। হেৰি নহয় বৰাণী, বৰাক ক'বচোন এ চি এটা ল'বলোঁ আপোনালোকৰ ঘৰত, ইমান গৰম ইমান গৰম। ভাবিছিলোঁ বোলো বৰাণীৰ লগতে অকণমান কথা চথা পাতি আহোঁগৈ। এই যাওঁগৈ আৰু দিয়ক, আপোনালোকৰ ঘৰত ইমান গৰম থাকিব নোৱাৰে। আৰু হেৰি নহয় বানানাটি কোন বজাৰত পায় কওকচোন, মই বানানাটি কি মানে কি নাজানো নহয়, ভালকৈ কওকচোন। ময়ো ৰেচিপিটো বনাম আকৌ পিছৰ বাৰলৈ। অঁ ক'ব লাগিব ৰ'ব, আপোনালোকৰ আৰু শইকীয়াৰ দৰে আমাৰ এখেতৰ চাকৰিটো নহয় নহয়। আপোনালোকক শইকীয়াই আৰু দৰমহা পইচা বোলে নুচুৱেই বোলে, আমাৰ আকৌ দৰমহা পইচাটোৱেহে গোটেই ঘৰখন চলে। এ চিনো ক'ৰ পালম বাৰু কওকচোন। আৰু আপুনি কি সুধিছিলে, বানানাটি এই লোকেল চিকেন, লোকেল মুৰ্গী আৰু কল পচলা, আপুনিনো তাকো বুজি নাপায়নে? একে বানানা বানানা বুলি কওঁতে আপুনি বুজি পাবই লাগে ন, বানানাটি মানে কলগছ। অঁ কল পচৰা আৰু লোকেল চিকেন, লোকেল মুৰ্গী, এই আপুনিচোন একোৱেই নেজানে একেবাৰে শইকীয়ানে। আৰু এটা কাম কৰিব, আপুনিয়ে ক'ব বৰাক এ চি এটা ল'বলৈ, মই আকৌ পালে মোক গালি দিব নহয়। এনেও আৰু আমাৰ আৰু হেৰি আৰু বৰাই আৰু আপোনাকহে বেছিকৈ ভাল পায়, আপোনাৰ কথা ক'লে কৈ থাকিলে যে, তেখেতৰ চাগে ভুকো নেলাগে পিয়াহো নেলাগে, আপোনাৰ খোজনাম গাই গাই নহয় তেখেতে মানে একে কোনোবাখন পৃথিৱী পাই গৈ। আপুনিয়ে কৈ দিব দিয়ক এ চি এটাৰ কথা, মই ক'লে মোক গালি পাৰিব আৰু, মই আৰু গালি খাব নোৱাৰোঁ দেই সদায় সদায়। এই বৰাণী মই যাওঁ দিয়ক, একদম আপোনালোকৰ ঘৰত বহুত গৰম, সেই বহুত গৰম, মই আৰু থাকিব নোৱাৰোঁ, মই যাওঁ দিয়ক আৰু, যাওঁ যাওঁ বাই বাই, যাওঁ দিয়ক বাৰু। ইমান গৰম আপোনালোকৰ ঘৰত কেনেকৈ থাকে হে আপোনালোক, নাই মই থাকিব নোৱাৰোঁ। তাতে আকৌ আপুনি এইখন মূৰে গায়ে কাপোৰখন লেপেটিয়াই লৈ, ইছ ৰাম আপোনাক দেখি পেলাইও বেছিকৈ গৰম লাগিছে বৰাণী, নোৱাৰোঁ দেই নোৱাৰোঁ আৰু, যাওঁ বাই বাই দেই বাই বাই। অ' মা মা শুনাচোন শুনা, হেৰি নহয়
তুমি যে কৈ আছা যে নহয় মানে শইকীয়ানী আণ্টিক মানে তুমি যে কৈ আছা যে নহয় আজি তুমি কল পচলা আৰু লোকেল চিকেন বনাইছিলা, মই দেখোন ভাত খাওঁতে লোকেল চিকেন একনো খাবলৈ নেপালোঁ, অ' মা কিয় মোক যে এটুকুৰাও নিদিলা, কিয় খোৱা নাই, ইছ ৰাম মই এটুকুৰাও নাপালোঁ তৰকাৰী জানানে লোকেল চিকেন, ইছ ৰাম ক'ত হৈছা কোৱা না, তোমালোকে মানে অকলে অকলে খাই দিলা ন, মোক মানে খালি মানে পাচলিখিনি দিছা ন, বেয়া পাইছোঁ দেই মা তোমাক বহুত বেয়া পাইছোঁ, ইছ ৰাম এটুকু কাপোৰো নিদিলে মোক। ই জুইলাগতিজনী এজনী কথা ক'ব ওলাও, তাই আৰু কথা নেপালে, মই এজনীৰ ওচৰত লেবেল মাৰি আহিছোঁ, তাই আকৌ ওপৰতে তপস্তু মাত দি পেলাই নহয় একে গোটেই মান সন্মান শেষ কৰি পেলালে জুইলাগতিজনী এজনী, তোক ৰ ৰাতিলৈহে থম ৰ কিতাপৰ টেবুলত ৰ। অ অ আছে আছে তোলো আছে, তুই ভাগৰখিনি ফ্ৰিজত থৈ দিছোঁ ন, তই ৰাতিকে খাবি, তইহে নিজে ভাত খাইছিলি আকৌ মই দিবলৈ ৰৈ নাথাকিলি, এতিয়া নেপালি বুলি মোক আকৌ কমপ্লেইন কৰিলে নহ'ব নহয়, তই আছে অকণমান আছে ৰ ফ্ৰিজতে আছে, তোলোক দিম দে বাৰু, এই বাপেৰে এৰি থৈছিল যে সেইকাৰণে আকৌ মই আকৌ শইকীয়ানী আণ্টিক দিয়া নাই, বাপেৰে জোঠা কৰি থৈছোঁ যে তোলত থৈ দিছোঁ দে ৰাতিকে খাবি দে। বাঘে খাতি জুই লাগতি তাল লাগতি মৰণ নহৈতি, বাৰু হ'ব দিয়ক বৰাণী মই এতিয়া যাওঁ আৰু আপোনালোকৰ ঘৰত যিহে গৰম আৰু যাওঁ আৰু দিয়ক, বাই বাই কাইলৈ লগ পাম বাৰু, কাইলৈ আকৌ আহিম দেই বৰাণী আকৌ আহিম বাৰু, যাওঁ দিয়ক এতিয়া ইমান গৰম আপোনালোকৰ ঘৰত, এ চি এটা যেনে তেনে কিবা কিবি কৰি ল'ব আকৌ, ইমান গৰমত মানুহ থাকিব নোৱাৰে নহয়।